লোকে লোকারণ্য বাক্সা জেলার কদমতলা। হরি নামেরে উডুলি মুডুলি পরিবেশ। বাক্সা জেলার কদমতলাত পঞ্চদশ বার্ষিক গোপাল থানর ধর্মীয় মহোৎসব এদিনিয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত করা হয়েছে। লোকবিশ্বাস অনুসরি 2009 চনৰে পৰা প্ৰতি বছৰে 8 অক্টোবৰত গোপাল থানত অনুষ্ঠিত হৈ আহিছে ধৰ্মীয় মহোৎসৱ। ধৰ্মীয় উৎসৱত গৰখীয়া সেৱা, ভাগৱত শোভাযাত্ৰা আদিত ভক্তপ্ৰাণ ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি দেখিবলৈ পোৱা গ'ল। গৰখীয়া সেৱা অনুষ্ঠানত 12 গৰাকী গোপালৰ আশীৰ্বাদ ল'বলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটিছে। এইবেলি গৰখীয়া সেৱা উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিল BTR প্ৰমুখ প্ৰমোদ বড়ো আৰু ভাগৱত শোভাযাত্ৰা উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰে BTRৰ অধ্যক্ষ কাতিৰাম বড়োৱে। শ্ৰী শ্ৰী গোপাল থানৰ আমাৰ এই 100 বছৰ গৰখাই থানখনৰ আমি ধৰ্মীয় উৎসৱ পালন কৰি আহি আহি আজি আমি 15 বছৰটিত আমি দিছোঁহি আৰু এই 15তম পঞ্চদশ বাৰ্ষিক শ্ৰী শ্ৰী গোপাল থান ধৰ্মীয় উৎসৱৰ থান উদযাপন সমিতিত পোনপ্ৰথমে আমাৰ সভাপতি ডক্টৰ মজুমদাৰ দেৱ আৰু আমাৰ সম্পাদক বিনয় বৰ্মনদেৱ হৈ পেলাই এখন পূৰ্ণাংগ কমিটি গঠন কৰা হৈছিলে আৰু গঠন কৰি পেলাই আমি সম্পূৰ্ণ এদিনীয়া কাৰ্যসূচীৰে ৰাতিপুৱা পাঠ প্ৰসংগৰ পৰা আৰম্ভ কৰি আমাৰ ভাগৱত শোভাযাত্ৰা আৰু এই ভাগৱত শোভাযাত্ৰাৰ উদ্বোধক হিচাপে আমাৰ মাজত উপস্থিত হৈছিলেহি আমাৰ BTRৰ মুখ্য কাৰ্যবাহী সদস্য সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াদেৱ। ইয়াৰ পিছতে আমাৰ গৰখীয়া সেৱা আছিলে, গৰখীয়া সেৱাৰ উদ্বোধন কৰিছিলে আমাৰ BTRৰ অধ্যক্ষ কাতিৰাম বড়ো ডাঙৰীয়াদেৱে। আৰু ইয়াৰ পিছতেই আমাৰ 12 বজাত আমাৰ শৰাই বিসৰ্জন দিয়া হয় আৰু 12 বজাত খাদ্য প্ৰসাদ আৰু ইয়াৰ পিছত আমাৰ সমূহীয়া বন্তি প্ৰজ্বলন আছে। হয়, আমাৰ এই 100 বছৰ গৰকা মই আৰম্ভণি ক'লোঁ, 100 বছৰ গৰকা আমাৰ এই থানখন আমি হঠাৎ 2009 চনত এক অলৌকিক শক্তিৰ আমি মুখামুখি হওঁ আমাৰ কদমতলা গাঁৱৰে একাংশ ৰাইজ আৰু সেই অলৌকিক শক্তিৰ নীতি নিৰ্দেশনা অনুযায়ী তেখেতসকলে আমাৰ এই অলৌকিক শক্তিয়ে আমাক মাত্ৰ 7 দিন সময়সীমা বান্ধি দিয়ে আৰু 7 দিনৰ ভিতৰত তেওঁ এটা আমাক ধৰ্মীয় উৎসৱ এটা উদযাপন কৰিবলৈ কয় আৰু যিটো উৎসৱত নেকি আমাৰ নিৰ্দেশনা দিয়া অনুযায়ী তেখেতে কৈছিলে যে আমি কাৰো পৰা দান দক্ষিণা আমি খুজিব নোৱাৰিম আৰু ওচৰত আমি প্ৰচাৰ কৰিব নোৱাৰিম আৰু এনেদৰে আমি অনুষ্ঠানটো কৰিব লাগিব যিটো অনুষ্ঠানত 10-15 হাজাৰ মানুহ হ'ব বুলি এই অলৌকিক শক্তিয়ে আমাক জনাইছিল। আমি বিশ্বাস অবিশ্বাসৰ মাজতে আমি মাত্ৰ আমাৰ হাতত 5 দিন আছিলে আমি তেনেদৰে আৰম্ভ কৰিছিলোঁ। আমি কোনো প্ৰচাৰ কৰা নাই, আমি কাৰো ওচৰত যোৱা নাই আৰু আচৰিত ধৰণে ভগৱানৰ কি মহিমা, আচৰিত ধৰণে 2-3 দিনৰ ভিতৰত কেনেকৈ মানুহৰ মানে দান অনুদান ভৰি পৰিল আমি নিজেই ধৰিব নোৱাৰিলোঁ আৰু তেনেদৰে 2009 চনৰ পৰা গৈ গৈ আজিলৈকে আমি ইয়াৰ ৰেকৰ্ড আমি নাই যে আমি কাৰোবাৰ ওচৰলৈ গৈছোঁ আপুনি এইটো দিয়ক এইটো দিয়ক। গোটেই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ধৰণে আমাক সহায় সহযোগিতা অনুদান আগবঢ়াইছে।